आकाशवाणी डिब्रुगढ़ आंचलिक बातरि पढ़िछो अरुणिता देवीये। प्रधानमंत्री नरेन्द्र मोदीये कोविड 19 विरुद्धे जुज दियार क्षेत्र थका कार्यपन्थार ऊपर अधिक गुरुत्व आरोप कर प्रयोजनीयता पोषकता करिछे। समग्र देश जुरी चलि थका तृतीय पर्यायर लकडाउन और देशर विभिन्न राज्य करोना महामारी संक्रमण शेहतिया परिस्थिति और इयार विरुद्धे जुज दियार विषय प्रधानमंत्री नरेन्द्र मोदीये कल देशर सकलो राज्यर मुख्यमंत्री सकते भिडिओ कन्फारेन्स जुगे हा आलोचन एक कथा प्रकाश कर क्य करोना भाईरासर संक्रमण के रोध पारि तार ऊपर गुरुत्व प्रदान करणसाधारण सामाजिक दूरत बजाय रखाके धरी जाते सको सवधानतमूलक व्यवस्था ग्रहण कर विशेष गुरुत्व दिया। प्रधानमंत्रीगढ़ मुख्यमंत्री सकते हा बैठक प्रकाश कर देशर विभिन्न अंचल विशेषक ग्रामांचल जाते यह दुर्योगों आतरा रखे सरकार सुनिश्चित कर। प्रधानमंत्री नरेन्द्र मोदीये आज निशा 8 बजा राष्ट्रक उद्देश्य भाषण आगे कोविड 19 महामारी संक्रमण देश तृतीय बार जारी लकडाउन सम्पर्क कल प्रधानमंत्रीगढ़ देशर सको मुख्यमंत्री सहित भिडिओ कन्फारेन्स जुगे आलोचन भाग लिशन आज देशवास सम्बोधि भाषण प्रदान कर। উল্লেখযোগ্য যে শ্রীমোদীয়ে কালি আলোচনাত মুখ্যমন্ত্রীসকলক অহা 15 মেৰ ভিতৰত তেওঁলোকৰ ৰাজ্যসমূহত তৃতীয় পৰ্যায়ৰ লকডাউনৰ সময়সীমা অন্ত হোৱাৰ পিছত কেনে ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা উচিত সেই সম্পৰ্কে লিখিত মতামত বিচাৰিছে। উল্লেখযোগ্য যে প্ৰাৰম্ভিক পৰ্যায়ত যোৱা 25 মাৰ্চৰ পৰা কাৰ্যকৰী হোৱাকৈ 21 দিনীয়া লকডাউন ঘোষণা কৰাৰ পিছত 14 এপ্ৰিলত পুনৰ 19 দিনৰ বাবে দ্বিতীয় পৰ্যায়ৰ লকডাউন ঘোষণা কৰা হয়। 3 মে দ্বিতীয় পৰ্যায়ৰ লকডাউনৰ সময়সীমা শেষ হোৱাৰ দেশত কোভিড 19ৰ সংক্ৰমণ ব্যাপক হাৰত বৃদ্ধি পাই থকাৰ পৰিপ্ৰেক্ষিতত চৰকাৰে পুনৰ তৃতীয়বাৰৰ বাবে 15 দিনৰ লকডাউন ঘোষণা কৰে। অহা 17 তাৰিখে তৃতীয় পৰ্যায়ৰ লকডাউনৰ সময়সীমাৰ অন্ত পৰিব। ভাৰতবৰ্ষত যোৱা 24 ঘণ্টাত 3604 ৰোগীৰ শৰীৰত নতুনকৈ কোভিড 19ৰ সংক্ৰমণ নিশ্চিত হোৱাৰ পিছত বৰ্তমান দেশত কৰোনা ভাইৰাছৰ দ্বাৰা আক্ৰান্ত ৰোগীৰ সংখ্যা 70,756 জনলৈ বৃদ্ধি পালে। কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ে দিয়া তথ্য অনুসৰি ইয়াৰে 22,455 জন ৰোগী সম্পূৰ্ণৰূপে সুস্থ হৈ উঠিছে আৰু সুস্থ হোৱা ৰোগীৰ হাৰ হৈছেগৈ 31.73%। মন্ত্ৰালয়ে জনোৱা অনুসৰি 24 ঘণ্টাত কোভিড 19ত আক্ৰান্ত 87 জন ৰোগীৰ মৃত্যু হৈছে আৰু ইয়াকে ধৰি এই ৰোগত দেশত এতিয়ালৈকে মৃত্যু হোৱা লোকৰ সংখ্যা হৈছে 2,293 জন। ভাৰতীয় ৰেল বিভাগে আজিৰে পৰা পুনৰ যাত্ৰীবাহী ৰেল সেৱা আৰম্ভ কৰিছে। প্ৰাৰম্ভিক পৰ্যায়ত 15খন যাত্ৰীবাহী ৰেল নিৰ্দিষ্ট কিছু স্থানলৈ চলোৱা হ'ব যদিও পৰৱৰ্তী সময়ত ইয়াৰ সংখ্যা বৃদ্ধি কৰা হ'ব বুলি ৰেল বিভাগে জানিবলৈ দিছে। এই ৰেল যাত্ৰাৰ বাবে যাত্ৰীসকলে অনলাইন টিকট সংগ্ৰহ কৰিব লাগিব। ৰেল ষ্টেচনসমূহৰ সকলোবোৰ টিকট কাউণ্টাৰ বন্ধ থাকিব আৰু কোনোধৰণৰ কাউণ্টাৰ টিকট প্ৰদান কৰা নহ'ব বুলি জানিবলৈ দি ৰেল বিভাগে জনাইছে যে কেৱল IRCTC ৱেবছাইটযোগে টিকট সংগ্ৰহ কৰি নিশ্চিত কৰা টিকটৰ যাত্ৰী আজিৰে পৰা আৰম্ভ কৰা বিশেষ ৰেল সেৱাৰ সুবিধা লাভ কৰিব পাৰিব। উল্লেখযোগ্য যে ৰেল বিভাগৰ 20,000 ডবা কোভিড 19 সেৱা কেন্দ্ৰলৈ পৰিৱৰ্তন কৰা আৰু বিভাগটোৰ 300 ৰেল প্ৰতিদিনে শ্ৰমিক বিশেষ ৰেল হিচাপে ব্যৱহাৰ কৰাৰ পৰিপ্ৰেক্ষিতত সুবিধাবুজি ৰেল বিভাগে আৰু কিছু নতুন পথত ৰেলগাড়ী চলোৱাৰ দিহা কৰিব বুলি ভাৰতীয় ৰেল বিভাগে জানিবলৈ দিছে। ভাৰতীয় ৰেল বিভাগে এতিয়ালৈকে 542খন বিশেষ শ্ৰমিক ৰেল যোগে 6,50,000 প্ৰব্ৰজিত শ্ৰমিকক দেশৰ বিভিন্ন স্থানলৈ অনা নিয়া কৰিছে। অৱশ্যে ৰেল বিভাগে এই শ্ৰমিকসকলৰ গন্তব্যস্থান আৰু যিখন ৰাজ্যৰ পৰা যাব 2খন ৰাজ্য আৰু তেওঁলোকৰ বাসস্থান কৰ্তৃপক্ষৰ অনুমতি তথা সন্মতি সাপেক্ষেহে তেওঁলোকৰ যাতায়াতৰ ব্যৱস্থা কৰিছে। উল্লেখযোগ্য যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে দেশৰ বিভিন্ন অঞ্চলত আবদ্ধ হৈ থকা প্ৰব্ৰজিত শ্ৰমিক তীৰ্থযাত্ৰী পৰ্যটক ছাত্ৰ ছাত্ৰী আৰু অন্যান্য লোকসকলক নিজ নিজ স্থানলৈ যাবলৈ দিয়াৰ অনুমতি সাপেক্ষে ৰেল বিভাগে বিশেষ শ্ৰমিক ৰেলযোগে বিভিন্ন স্থানত আবদ্ধ হৈ থকা লোকসকলক তেওঁলোকৰ গন্তব্যস্থানলৈ লৈ যায়। গুৱাহাটীৰ ভুৱনেশ্বৰ বৰুৱা কৰ্কট প্ৰতিষ্ঠানত কালিৰে পৰা কেতবোৰ সেৱা পুনৰ আৰম্ভ কৰা হৈছে। উল্লেখযোগ্য যে প্ৰতিষ্ঠানটোৰ এগৰাকী চাফাই কৰ্মীৰ আত্মীয়ৰ মৃত্যুৰ পিছত যোৱা 7 মেত কৰা পৰীক্ষাত কোভিড 19ৰ উপস্থিতি ধৰা পৰাত জিলা প্ৰশাসনে সাময়িকভাৱে 3 দিনৰ বাবে প্ৰতিষ্ঠানখন বন্ধ কৰি দি কোভিড 19ত আক্ৰান্ত হৈ মৃত্যু হোৱা কিশোৰীগৰাকী থকা আৱাসিক চৌহদক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰে।
লগতে প্ৰতিষ্ঠানৰ ডাক্তৰ নাৰ্ছ চাফাইকৰ্মীকে ধৰি 82গৰাকী লোকৰ কোভিড-19 পৰীক্ষা কৰোৱা হয়। পৰীক্ষাৰ ফলাফল নিগেটিভ পোৱাৰ পৰিপ্ৰেক্ষিতত প্ৰতিষ্ঠানখনৰ কৰ্তৃপক্ষৰ সৈতে স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰে আলোচনাৰ পাছত ৰোগীৰ স্বাৰ্থৰ প্ৰতি লক্ষ্য ৰাখি চিকিৎসালয়খনত জৰুৰী সেৱাকে ধৰি ৰেডিঅ'থেৰাপী, কেমোথেৰাপী আদি সেৱা কালিৰে পৰা পুনৰ আৰম্ভ কৰা হৈছে। আজিৰ আঞ্চলিক বাতৰি ইমানেই।